আজি মানে কি পেট মারিলে আর সরি তুমি মামিনি সরি মামি গাইজ ওয়েলকাম টু মাই চ্যানেল কি খবর সকলরে আশা করো সকলো ভালে আছে আজি এটা নতুন ভিডিও লৈ আহিছো আপোনালোকৰ কাৰণে দুপৰীয়া সময় হলহি 12 বাজি পার হল আজি ভাবিছো এটা আসলে কি হয় আজি আপোনালোকক বেলেগ এটা বস্তু দেখাম বুলি ভাবিছো বেলেগ মানে অলপমান ফুলৰ কালেকশন আগৰ দুটামান ভিডিওত আপোনালোকক দেখুৱাইছো কিন্তু এই লাস্ট কেইদিনমানতে মানে তেওঁ নার্সারি পৰা কালি পৰহি পৰহিত নাখন তেওঁ নার্সারি গৈছিলে নার্সারি পৰা অলপ মানে নতুন কালেকশন আনিলে ফুলৰ আৰু শেষ হল বুলি ভাবিছো আৰু মানে বহুতখিনি গোটাই হলগৈ যিখিনি মানে বিচাৰিছিলোঁ সেইখিনি ফুলফিল হল যেন লাগিছে মানে সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ আৰু মোৰ নিজৰ ভাল লাগিছে সেয়েহে আপোনালোকৰ লগতনো কেনেকৈ শ্বেয়াৰ নকৰাকৈ থাকোঁ দেখুৱাম বাৰু আৰু চকচোন বতৰটো বৰষুণ দিছে আজিও কলা মোলা কৰি আছে আৰু পুৰা বৰষুণ সেয়াই চাই থাকক মই ফুলখিনি দেখুৱাম বাৰু এইখিনি চাওক মোৰ সবতকৈ বেছিকৈ এইখিনি ফুল বেছি ভাল লাগিছে হয়তো আপোনালোকো ভাল লাগিছে ইমান ধুনীয়াকৈ ফুলি আছে ন আৰু এইখিনিক বোলে 9 o'clock বুলি কয় হয়তো আপোনালোকে জানে 9 o'clock বুলি কয় আৰু এইটো মানে কি ৰাতিপুৱাৰ সময়ত ফুলে তাৰপিছত গোটেই দিনটো থাকি পিছবেলালৈ মানে অলপমান মৰহি যায় আৰু এটা এইটো আনিলে কালি এইটো স্পাইডাৰ প্লেণ্টৰে এটা বেলেগ প্ৰজাতি মানে আমাৰ ঘৰত আছে স্পাইডাৰ প্লেণ্ট এইটো এটা এইটো অকণমান সৰু আৰু এইটো অলপ বেলেগ এইটো এটা আনিলে এইটো ফিংগাৰ হাৰ্ট বুলি কয় এইটো জি জি প্লেন নে কিবা এনেকুৱা নাম এটা আছে মই একদম প্লেনবোৰৰ নাম মনত নাথাকে মই জাষ্ট দেখাইছোঁ আপোনালোকক এইটো এটা আনিলে আৰু আৰু বহুত দিনৰ পৰা বিচাৰি থকা এটা প্লেণ্ট এইটো হয়তো ধৰিব পাৰিছে এইটো হৈছে ৰাবাৰ প্লেণ্ট বহুত দিনৰ পৰা বিচাৰি আছিলে মানুহজনে নাৰ্চাৰীত ফাইনেলি কালি পাই গ'ল তো আনিলে সেইটো ৰুবলৈ আছে সৰু পাত্ৰ এটাত আছে ৰুব লাগিব ডাঙৰ পাত্ৰ এটাত আৰু এইটো ইনডোৰ প্লেণ্ট হয় এয়াৰ পিউৰিফায়াৰ হয় ৰাবাৰ প্লেণ্টটো ভিতৰত ৰাখিব পাৰিব ভালকৈ ৰুলে আপোনালোকক আকৌ দেখাম বাৰু পাছত ডাঙৰ টাবত ৰুব লাগিব আৰু বাকী আনিলে এইটো এটা এইটো হেংগিং প্লেণ্ট হয় ওলোমাই ৰখা ৰুব লাগিব এইটো অকণমানি পাত্ৰ এটাত আছে ৰুব লাগিব ভালদৰে এইখিনিয়ে যিহেতু মোৰ খুব ভাল লাগিছে দেখি পেলাই সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিছে কালেকশ্যনখিনি আপোনালোকে জনাব আৰু ভাবিছোঁ ইয়াতে বাৰাণ্ডাত থ'বলৈ এডাল ষ্টেণ্ড ডাঙৰকৈ আনিম যিহেতু ইয়াত থ'বলৈ এতিয়া জেগাটো অলপ কম হৈছে কি কৈছা মই আকৌ খুলি দিম মই আকৌ খুলি খুলি দিলো খুলি দিলো চৰি চৰি লাহেকে হাতে বিব লাহেকে বা হৈ গ'ল কেলে বন্ধ কৈছা জিন ৰণে কি কৈছে এইফালে আছে লিখা পৰীক্ষা ল'ব বোলে সেইকাৰণে লিখি আছে যুক্তাক্ষৰ লিখি আছে ন আৰু এইকেইটা আমাৰ ঘৰৰ ভোট জলকীয়া জ্বলা পুৰা জ্বলা অ কি হ'ল কলৈ কলে কলে চৰি অ তুমি মামিনি চৰি মামি ঠিক হে আমি কিয় কৰো ফটো মাৰো এতিয়া বনাম দাল পকোৰা আৰু দাইল মানে লৈছোঁ এইখিনি মচুৰ দাইল লৈছোঁ আৰু কেইটামান বুট দাইল তিয়াই থৈছিলোঁ অলপ আগতে আদা আৰু নহৰু দি দিছোঁ এইখিনি এটা পেষ্ট বনাই ল'ম আৰু বাকীখিনি পিঁয়াজ আৰু মছলাখিনি পিছত এড কৰিম এতিয়া এইখিনি প্ৰথমতে পেষ্টটো বনাই লওঁ এইখিনি দাইলখিনি পিচি ল'লোঁ আৰু লগতে পিঁয়াজ দিলোঁ হালধি দিলোঁ নিমখ দিলোঁ
অলপ ধনিয়া গুড়ি দিলোঁ, অলপ জিৰা গুড়ি দিলোঁ আৰু এতিয়াখিনি ভালকে মিক্স কৰি লম। পুৰি বনাই একদম ৰেডি আৰু এইখিনি চাটনি জ্বলা চাটনি হয় ভোট জলকীয়া তাৰপিছতে নহৰু আৰু আদা চাটনি। জিলাবিলাক কি খাবা দিয়া নিজে কৈ থাকে ভাত খোৱাটো বেছি হৈছে বোলে পেটটো কমাব লাগিব, আৰু যদি ভাতেই তিনি টাইম খাই থাকো তেতিয়াহ'লে কেনে গণ্ডগোল হয়নে? টাংগিক টাংগিক খিচনা বুলি সেইটো কৈছো মানে, আৰু খাওঁতে খাওঁতে আমাৰ এঘাৰটাই বাজিলে অথনি, বহুত দেৰি হ'ল, ভোকো লগা নাই, বাপেকে আনি দিহে ৰক্ষা। আজি মানে ৰাতিকে ভাবিছো ৰুটিকে বনাম, ৰুটি আৰু লগতে বনাম দাল ফ্ৰাই। দাল ফ্ৰাই ৰেচিপি আগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো, আজি পিছে অকণমান বেলেগকে বনাম, কুকাৰতে বইল কৰি নলওঁ। এইখিনি দাইল মানে অকণ বেছিকে লৈছো যিহেতু ৰুটিৰ লগত খালে মানে অলপ ডাঠ হলে মানে ভাল হয়। বুট দাইল, মচুৰ দাইল তিয়াই থৈছিলোঁ সেইখিনি, আৰু আদা নহৰু সেইখিনি পিচি মেলি ল'লোঁ এয়া, তাৰপিছতে পিঁয়াজ কাটি লৈছোঁ, তাৰপৰা বনাই লওঁ আৰু শুকান ৰুটি সেয়াই হ'ব। আৰু চাওঁ যদিহে মন যায় ভাতকেৰেলা কেইটামান আছে ঘৰৰে, সেইকেইটা একেটা ঘৰৰে হয় ভাজিবও পাৰোঁ যদিহে মন যায়। প্ৰথমতে এইখিনি কৰি লওঁ বাৰু, তাৰপিছতে লগ পাই আছোঁ, চাই থাকক আপোনালোকে। আজ খানে মে ক্যা হে? মাম্মি খানা বানা রে হে। আর রন দাদা ক্যা কর রে হে? পড়াই। পড়াই? পাপা ক্যা কর রে হে? মিঠাতেল গৰম কৰিলো, কেইটামান জিৰা দিছো, পিয়াজ, ইয়াত বিলাহী এটা দি দিছো কাটি পেলাই, ইয়াত আদা নহৰু দি দিছো, এতিয়া নহৰু আদাৰ কেঁচা গোন্ধটো গ'ল আৰু এইখিনি মই ইয়াতে দি দিম। এতিয়া এইখিনি থৈ দিছো অকণমান বেছিয়ে হৈ গ'ল, এতিয়া দি দিছো গৰম পানী সিজিবৰ কাৰণে, এইখিনি দাইল সিজিছে আৰু মই ৰেড মিৰ্চ পাউডাৰ অলপমান দিছো আৰু অলপ ধনিয়া গুড়ি দিছো, অলপ জিৰা গুড়ি দিছো, এইখিনি নমাব পৰা হৈ গ'ল, মই আৰু অকণমান শুকুৱাই দিম অকণমান। এনেকৈ ডাল ফ্ৰাই খাই খুবেই টেষ্টি লাগে,
बहुत बेसि मसलाओ दिया नहय बहुत बेसि तेलो दिया नहय नमरागे आगे अकमान घिउ दि दिसु होय गले खिनि नमाबो पुरा कारण ठंडा हले आरो अकमान डाट होय जाबो एखनि पियाज काटि लैछो अकमान बगा निमख ऊपर छटिया दिछो कमके आरो अलप दिम एटु ब्लैक सॉल्ट आरो दिम एया रेड मिर्च पाउडर इयात अकमान छात मसला दिबो पारिले आरो ভাল হয় মুছত নাই বাৰু এনেকে বনাই পেলাই ৰুটিৰ লগত খাই পেলাই সাবছন খুব ভাল লাগে এটা বেলেগ খোৱাত পোৱা যায় মানে আজি কি খাবা দিয়া তুমি ৰুটি বনাই মেলি হৈ গল আৰু এই আজি যেটো বস্তু আছে এৰ ফেভৰিট হয় ডাল ফ্ৰাই আৰু লগতে আৰু এটা বস্তু ৰাইজলে খাইছো দেই ডাল ফ্ৰাই এটা বা ৰুটি এই পিয়াজটো এনেকে কৰি পেলাই চাব এবাৰ দেখাইছো মই এনেকে খাই ভাল লাগে ৰুটি লগত অকণমান মিৰ্চি পাউডাৰ तुम কম্প্রোমাইজ আর আজকালি যা তাকে বনাই দিলে নাখায় মানে কি জুটিটো লাগে জুটিটো লাগে মানে আৰু হে বেছিকে কথা নকও আজি ভিডিওটো আছিলে ইমানে আমিও খাই লও কাৰণ ৰাতি হল 9টা বজি পাৰ হল কেনেকুৱা লাগিলে আপোনালোকে জনাব যদি ভাল লাগিলে তেন্তে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু যিসকল নতুন হৈ চেনেলটো সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো সিওর প্ৰেছ কৰিব দবাই দিব তেতিয়া আহিবলৈকে ভিডিওবোৰ একদম সময় পাই থাকিব তাহলে আজি লাহিছো পুনৰ লগ পাম এটা নতুন ভিডিওৰ সৈতে ভিডিওটো হেকলকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই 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 গুড নাইট গুড নাইট